OnePlus, 3 Plus, 5 Plus, 7 Plus, একেবাৰে শেষত আছে 39। ইয়াৰ ৰিকুৱেল কি হ'ব? এনেধৰণৰ অংক আপোনালোকে হয়তো দেখি আহিছে, কিন্তু ইয়াৰ শ্বৰ্ট ট্ৰিক্সটো কি আছে সেই বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তলত এটা লাইন দেখাইছোঁ, 41, 43, 45 বা ডট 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 এইটো 99লৈকে আছে। এই দুটা মাত্ৰ উদাহৰণহে হয়। মই যিটো আজি ট্ৰিক্স শিকাম, এই ট্ৰিক্সটো জানিলে এনেধৰণৰ যি প্ৰশ্নই নাহক কিয় সকলো মুহূৰ্ততে সমাধান কৰিব পৰা হ'ব। কৰি কৰি যেতিয়া অভ্যাস হ'ব, হয়তো 2 ছেকেণ্ডতে ইয়াৰ উত্তৰ কৰিব পৰা হ'ব। এতিয়া মই প্ৰথমতে ওৱান প্লাছ 3 প্লাছ 5 এই ছিৰিজটো যিটো ট্ৰেডিশ্যনেল মেথড, সেইটো মেথডটো কৈ ল'ম। তাৰপিছতহে মই শ্বৰ্ট ট্ৰিক্সটো ক'ম, কাৰণ এই ট্ৰেডিশ্যনেল মেথডটো জানিব লাগিব আচলতে ইয়াৰ নিয়মটো কি। এইখিনি দেখিয়ে গম পোৱা হৈছে এইখিনি কি হৈছে, যে এইখিনি অযুগ্ম সংখ্যা। 1 প্লাছ 3 প্লাছ 5 আটাইবিলাক অযুগ্ম হয়, ঠিক আছে? আৰু আমি পিছৰ লাইন দেখাইছোঁ, এইটো 1ৰ পৰা ষ্টাৰ্ট হোৱা নাই, 41ৰ পৰা হৈছে। গতিকে মই প্ৰথমটো যিটো এক এ বুলি লিখি দিছোঁ, এইটো বি, প্ৰথমটো কথা কৈছোঁ। এতিয়া 1 প্লাছ 3 প্লাছ 5 প্লাছ 7 এইটোক আমি কেনেকৈ কৰিম, মই দেখাই দিছোঁ। 1 প্লাছ 3 প্লাছ 5 প্লাছ 7 নিদিলেও একো নাই, 39লৈকে আমি কেনেকৈ কৰিম। এতিয়া যিটো পদ্ধতি, এই এনেধৰণৰ শ্ৰেণীবিলাক সমাধান কৰাৰ যিটো পদ্ধতি, পদ্ধতিটোত প্ৰথমতে সদায় গুৰুত্ব দিয়া হয় পদৰ সংখ্যাটোত, পদৰ সংখ্যা কিমান। এই মই ট্ৰেডিশ্যনেল মেথডটো এইকাৰণেই বুজাই দিছোঁ যে এনেধৰণৰ প্ৰশ্নত কেতিয়াবা 39লৈকে কেইটা পদ আছে সেই কথাটো প্ৰশ্ন হ'বও পাৰে। তেতিয়া পদৰ সংখ্যা উলিয়াবলৈ হ'লে এই ট্ৰেডিশ্যনেল যিটো মানে আমাৰ যিটো নিয়ম মতে কৰা হয় সেইটো হ'ব। আৰু এই অংকবিলাক কেনেকৈ শ্বৰ্ট ট্ৰিক্সত কৰিব পাৰি মই সেইখিনি কৈ দিম। এতিয়া প্ৰথমতে মই এই ট্ৰেডিশ্যনেল ছিষ্টেমটো কৈ দিছোঁ যে পদৰ সংখ্যাটো সমান কি হ'ব। ইয়াতে নিয়মটো হ'ল যে একেবাৰে শেষৰ পদটো ল'ব লাগিব, শেষৰ পদ বিয়োগ প্ৰথম পদ, প্ৰথম পদ, তাৰপিছত তাক সাধাৰণ অন্তৰে হৰণ কৰিব লাগিব, সাধাৰণ অন্তৰ। আৰু এইটো যিটো হ'ব যোগফলটো 1, ইয়াৰ লগত যিটো পোৱা যাব প্লাছ 1 হ'ব, ঠিক আছে? আকৌ চাওক, পদৰ সংখ্যা শেষৰ পদ বা শেষ পদ, এইটো শেষ পদ লিখিলেও হ'ব, শেষ পদ বিয়োগ প্ৰথম পদ হৰণ সাধাৰণ অন্তৰ যোগ 1। এতিয়া আমি এইটো কেনেকৈ কৰিম, প্ৰথমটো কৈছোঁ দেই, এইটো ইয়াতে শেষৰ পদ কি আছে, 39 আছে, আমি 39 দিলোঁ। প্ৰথম পদ কি আছে, এই 39টো হ'ল শেষৰ পদ আৰু প্ৰথম পদটো হ'ল 1, এই 1টো দিলোঁ, ঠিক আছে? সাধাৰণ অন্তৰটো আমি ক'ৰ পৰা পাম, এই 1ৰ পৰা 3 ডিফাৰেঞ্চটো কিমান হয়, 2, 2 3ৰ পৰা 5ৰ ডিফাৰেঞ্চ 2, 5ৰ পৰা 7 2, মানে ইটোৰ লগত সিটো ডিফাৰেঞ্চটো কিমান আছে, 2 আছে, গতিকে সাধাৰণ অন্তৰটো 2 হ'ব, ঠিক আছে? প্লাছ 1, এতিয়া 39ৰ পৰা 1 গুচি গ'লে কিমান থাকিব, 38 থাকিব, আৰু 38ক 2ৰে ডিভাইড কৰিব লাগিব, প্লাছ 1, ঠিক আছে? এতিয়া 38ক যদি 2ৰে ডিভাইড কৰোঁ আমি কি পাম, 19 পাম, 19 প্লাছ 1 ইকুৱেল কিমান হ'ব, 19 প্লাছ 1 ইকুৱেল 20। গতিকে এই যে 20 পালোঁ, ইয়াৰ পৰা আমি কি গম পালোঁ, পদৰ সংখ্যা। তাৰমানে 1ৰ পৰা 39লৈকে মুঠতে যদি কিমানটা পদ আছে বুলি সোধে, তেতিয়াহ'লে আমি 20 এইটো নিয়মত উলিয়াই দিব পাৰিম যে কিমানটা আছে, ঠিক আছে? আৰু এইটো অভ্যাস হ'লে ইমানখিনি কৰিবই নালাগে, এনেকৈ চাব লাগে যে যদি 1ৰ পৰা ষ্টাৰ্ট হয়, আচলতে কি হয়, 1ৰ পৰা ষ্টাৰ্ট হ'লে এইটো ইয়াৰ পৰা বিয়োগ কৰিলে 38 হ'ল, 38ৰ আধাৰ 19, 19ৰ 1ে কি হ'ব, 20 হ'ব। আৰু আমি 20টো এনেকৈ উলিয়াব পাৰোঁ যে -1 নকৰি পেলাই আমি যদি ডাইৰেক্ট যোগ কৰি দিওঁ, 39ৰ লগত 1 যোগ কৰি দিলে 40 পালোঁ, আৰু 40ক আধা লৈ ল'লোঁ কি হ'ব, 20 পাই যাম। তেনেকৈ চমু নহ'ব জানো, 39ৰ 1 40, 40ৰ আধা 20, আমি তেনেকৈও পাব পাৰোঁ, সেইটো আৰু চমু হ'ব। এতিয়া পদৰ সংখ্যা পালোঁ, পদৰ সংখ্যা কিমানটা হ'ল, 20টা হ'ল। এতিয়া সমষ্টি কেনেকৈ উলিয়াই, মই সমষ্টি উলিয়াইটো দেখুৱাই দিছোঁ। এইটো অকণমান দীঘল দীঘল যেন লাগিব, কিন্তু এই পদ্ধতিটো শিকি লওক, ইয়াৰ পিছতহে আপোনালোকে শ্বৰ্ট ট্ৰিক্সটো শিকিব, ঠিক আছে? এতিয়া সমষ্টিটো কেনেকৈ উলিয়াই মই সেইটো শিকাই দিছোঁ। সমষ্টি মানে কি, যে 1ৰ পৰা 39লৈকে এই গোটেই পদবিলাক যোগ কৰিলে কিমান হ'ব। এতিয়া সমষ্টিটো হৈছে, সমষ্টি নিয়মটো হ'ল কি, যে এইটো প্ৰথম পদ মই চমুকৈ লিখিছোঁ, প্ৰথম পদ যোগ শেষ পদ, প্ৰথম পদৰ লগত আমি শেষ পদ যোগ কৰিম, শেষ পদ, ঠিক আছে, তাক 2ৰে ডিভাইড কৰিলোঁ, আৰু পদৰ সংখ্যাই পূৰণ কৰিব লাগিব, পদৰ সংখ্যা, ঠিক আছে?
এটা প্রথম পদৰ লগত শেষ পদ যোগ করলে কিমান হব? প্রথম পদ হল ওয়ান আর শেষ পদ হল 39, দুইটা যোগ করলে কিমান পাম? 45 ডিভাইডেড টু ইন্টু পদৰ সংখ্যা কিমান আছে? 20 আছে, গতিকে আমি 20 বহাই দিলোঁ। এতিয়া 42 ডিভাইড করলে কিমান হব? 20 হব ইন্টু 20, ঠিক আছে। আর 20 20 পূরণ করলে কিমান হব? 400 হব। গতিকে ইয়ার আনসারটা কিমান হব? 400। 39লৈকে যদি যোগ করো আমি 400 পাম। এটা হল পরম্পরাগত পদ্ধতি। এতিয়া মই ট্রিক্সটো শিকাই দিম আর তার লগতে এটো কথা কৈ দিওঁ যে 41ৰ পৰা 99লৈকে আমি যোগ কৰিবলৈ হলে তেতিয়াহলে কি কৰিব লাগিব? এই নিয়মেই প্রয়োগ করলে আমি কৰিব পাৰিম যে কি কৰিব লাগিব। এখিনিতে পদৰ সংখ্যা শেষ পদটো কিমান হব আপোনালোকে কৰি চাব। শেষ পদটো হব 99, প্রথম পদটো কিমান হব? 41 হব। মই চাই দুটা কৰি দেখো নহয় জানো, যদি আমি বি টো কৰোঁ তেতিয়া কি হব? পদৰ সংখ্যাটো 99 মাইনাস কিমান হব? 41। 99 মাইনাস 41 ডিভাইডেড টু প্লাস 1, এইটো কিমান হব? 99ৰ পৰা 41 গুচি গ'ল, 58 হল ডিভাইডেড টু প্লাস 1। ইয়াক যদি আমি দুয়ে হৰণ কৰোঁ 29 পাম, যোগ 1 সমান 30, ঠিক আছে। এটা আমি কিমান পালোঁ? 30 পালোঁ, পদৰ সংখ্যা 30। এতিয়া সমষ্টিটো কেনেকৈ উলিয়াম? এই দুই নম্বৰটো কথা কৈছোঁ আমি পৰম্পৰাগত পদ্ধতি, যে দুই নম্বৰটো হৈছে এতিয়া আমি 30 পালোঁ পদৰ সংখ্যা। এই যদি আমি বি টু কৰোঁ দেই, এইটো বি টু মানে, তাৰপিছত সমষ্টিটো কেনেকৈ উলিয়াম? প্ৰথম পদে শেষ পদে যোগ কৰিম, মানে 99কে 41কে যোগ কৰিম। 99কে 41কে যোগ কৰিলোঁ, এইটো 99 প্লাছ 41 ডিভাইডেড টু পদৰ সংখ্যা কিমান পালোঁ? 30 পালোঁ, ঠিক আছে। আর এটা যোগ করলে কিমান পাম? 170 পালো, 179, 140 পালো, নয়কে 10 শূন্য হাতে আহিলে নয়শে 13কে 14 ইন্টু 30, মানে 140ক যেতিয়া আমি দুইরে হন কোন 70 পাম ইন্টু 30। এটা 70 30 পূরণ করলে কিমান পাম? 2100 পাম, ঠিক আছে। এটা 2100 কার উত্তর হল? এই দ্বিতীয়টোর উত্তর হল 2100, মানে 41ৰ পৰা যদি আমি 99 যোগ করো কেনেকৈ কৰিব? 41 43 45 এনেকৈ, মানে এইটো 41 নহয় যিকোনো থাকিব পাৰে, এই নিয়মত আমি এই সিরিজটো যোগ কৰিব পাৰিম। এতিয়া আহোঁ শর্ট ট্রিক্সলৈ। মই আজি এনে এটা শর্ট ট্রিক্স শিকাই দিম যিটো শর্ট ট্রিক্স প্রয়োগ কৰিলে মানে কেইসেকেণ্ডমানৰ ভিতৰতেই ইয়াৰ উত্তৰ কৰিব পৰা হ'ব। মই এটা ট্রিক্সটো শিকাই দিম, আপোনালোকে উত্তৰটো চাই লওক। এই প্রশ্নটাকে মই শর্ট ট্রিক্সত কৰি দিম। প্ৰথমটো কিমান? 400, আৰু দ্বিতীয়টো কিমান? 2100, ঠিক আছে। গতিকে আমি এতিয়া শর্ট ট্রিক্স প্রয়োগ কৰি 400 উলিয়াই দিম, এফালে 2100 উলিয়াই দিম, ঠিক আছে। এতিয়া মই শর্ট ট্রিক্সলৈ আগবাঢ়ো নহয় জানো। শর্ট ট্রিক্সটোত এতিয়া কি লিখিম চাওক, একদম মনোযোগে চাই যাব। শর্ট ট্রিক্সত কৰিবলৈ হলে এই সিরিজটো 1 প্লাস 3 প্লাস 5 প্লাস ডট ডট আমি কিহলৈকে কৰিছিলোঁ? 39লৈকে কৰিছিলোঁ। আপোনালোকক মই ইয়াৰ ট্রিক্সটো শিকাই দিলোঁ যে আপোনালোকে সদায় মানে মই এইটো সূত্র নহয় ঠিকছে, একদম ফার্স্টটো লিখিব প্লাস একেবারে লাস্টটো লিখিব, হল ফার্স্টৰ লগত লাস্টটো লিখিব, লিখি পেলাই তাক যোগ কৰিব আৰু দুয়ে হৰণ কৰি তাক স্কুয়ে কৰি দিব। সূত্রটো মনে রয়েছেনে? প্রথম পদটোৰ লগত কি লিখিব? শেষৰ পদটো যোগ কৰিব, যোগ কৰি তাক দুয়ে ভাগ কৰিব, কৰি স্কুয়ে কৰি দিব, ঠিক আছে। এতিয়া মই বুজাই দিছোঁ যে প্রথমটোৱে শেষৰটোৱে মানে একৰ লগত 39 যোগ কৰিলে কিমান হ'ল? 40 হ'ল। 40ৰ আধা কিমান? 20। 20ৰ বৰ্গ কিমান হ'ব? 400 হ'ব, 20 স্কুৱেৰ, বুজি পাইছে। ফাৰ্ষ্টটোৱে লাষ্টটো কিমান? 1 যোগ 39 সমান কিমান হ'ব? 40 হ'ব। 40ক 2ৰে হৰণ কৰিলে 20 হ'ব, 20ক স্কুৱেৰ কৰিলে কিমান হ'ল? 400 হ'ল। গতিকে এইটো আমি মুহূৰ্ততে পালোঁ নে নাই? ঠিক আছে, পাই গ'লোঁ, নিশ্চয় বুজি পাইছে এতিয়া নহয় জানো। এতিয়া মই ইটো অংক লওঁচোন, 41 প্লাছ 43 প্লাছ কি আছিলে 45 প্লাছ এনেকৈ এনেকৈ গৈ গৈ ধৰি ল'লোঁ 99। এইটো 99 100 নহ'ব, 101 হ'ব পাৰে, কাৰণ এইটো যুগ্ম সংখ্যা হ'ব লাগিব নহয় জানো। এতিয়া আমি প্ৰথমতে চাম যে এই যিটো ফৰ্মুলা মই শিকাইছিলোঁ এই ফৰ্মুলাটো মতে এইটো যদিও 41ৰ পৰা আছে, আমি ইয়াক 1ৰ পৰা আছে বুলি ধৰি দিওঁ। 1ৰ পৰা থাকিলে কি হ'ব? মানে 1ৰ পৰা যদি থাকিলেহেঁতেন এইটো চাই লওক চিষ্টেমটো, 1ৰ পৰা যদি থাকিলেহেঁতেন 99টো, তেতিয়া উত্তৰটো কি হ'লহেঁতেন সেইটো আমি উলিয়াই লওঁ।
বায়ানৰ পৰা যে 99, এইটো এটা প্ৰশ্ন, এইটো কেনেকৈ মানে এই কৰে ইয়াতে বুজি পাই যাব। ওৱানৰ পৰা যদি 99 থাকে, মই এই যিটো নিয়ম শিকালোঁ যে প্ৰথমতে লাষ্টতে যোগ কৰিব, মানে ওৱানৰ লগত 99 যোগ কৰ, কিমান হ'ব? 100 হ'ব। তাৰ আধা লওক, 100 আধা কিমান? 50, 50ৰ বৰ্গ কৰক, কিমান হ'ব? 25 হওক। তাৰ মানে ওৱানৰ পৰা যদি 99লৈ, ওৱানৰ পৰা 99লৈ যদি কৰে, তেতিয়া উত্তৰটো কিমান পাব? 25 পাব। ঠিক আছে, এতিয়া এতিয়া আপোনালোকে ধৰি লওক এই অংকটো অকল এক্সট্ৰাকৈ যদি থাকে, তেতিয়া উত্তৰটো পাবলৈ যাওঁতে ইয়াৰ আগৰ টুকুৰা কিমান হয় সেইটো কিন্তু জানিব লাগিব। ইয়াৰ আগৰ টুকুৰাত কি আছে? ইয়াৰ আগৰ সংখ্যাটো, 41ৰ আগৰ সংখ্যাটো মানে 39 নহয় জানো? মানে অযুগ্ম ক্ষেত্ৰত গৈছোঁ, 39 মানে এইটো ইয়াত আছেই নহয় জানো? 39, একৰ পৰা 39লৈ কিমান হয় সেইটো আপোনাৰ এক্সট্ৰাকৈ উলিয়াই ল'ব লাগিব, এইটো 400 হয়। আচ্ছা, এই 400টো আমি ইয়াৰ পৰা বিয়োগ দি দিম, বিয়োগ দি দিলে কিমান পাম? 2100 পাম। ঠিক আছে, গতিকে আমি দ্বিতীয় প্ৰশ্নটোৰ উত্তৰ কিমান পাইছিলোঁ? 2100 নহয় জানো? আৰু এতিয়াও আমি 2500ৰ পৰা 400 বিয়োগ দি পেলাই 2100 পালোঁ। ঠিক আছে, এতিয়া আপোনালোকে চাওক যে একৰ পৰা যদি আমি 1, 3+5+7+ এনেকৈ গৈ থাকে, গৈ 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 একেবাৰে 199 পালেগৈ, তেতিয়া কিমান হ'ব বাৰু যোগ কৰিলে? যোগ কৰিলে এতিয়া উলিয়াব পাৰিব নহয় জানো? কেনেকৈ কৰিম? 199ৰ লগত 1 যোগ কৰক, কিমান হ'ব? 199ৰ লগত 1 যোগ কৰিলে 200 হ'ল, 200 হ'ল। ঠিক আছে, আৰু 200ক 2 হৰণ কৰি দিওঁ, হৰণ কৰি যিটো পাব তাৰ বৰ্গ কৰক, এইটো কিমান হ'ব? 100 হ'ব। আৰু 100 বৰ্গ কিমান হয়? 100 বৰ্গ কেনেকৈ কৰে দেখুৱাই দিছোঁ, যে 0 কেইটা আছে ইয়াত, 2টা স্কুৰি কৰিলে 4টা হ'ব, মানে 10,000 হ'ব। ঠিক আছে, 1ৰ পৰা 199লৈ যোগফলটো কিমান হয়? 10,000 হয়। গতিকে 199লৈকে কেনেকৈ কৰিলোঁ গম পালে? গতিকে যিমান দীঘল নহওক কৰিব পাৰিব, আৰু যদি মাজত ধৰি দিয়ে তেতিয়া কি কৰিব? আপোনালোকে 1ৰ পৰা বুলি কৰি ল'ব, ধৰি লওক আপোনালোক প্ৰশ্নটো এনেকুৱাকৈ দিলে, 101+103+ মানে অযুগ্ম দেই, অযুগ্ম হ'ব লাগিব, 105+ এনেকৈ গৈ গৈ ধৰি লওক আপোনাৰ কিমান পালেগৈ? 199ও হ'ব পাৰে, বেলেগো হ'ব পাৰে, এই যে 199ই হ'ব লাগিব কথা নাই, ধৰি ল'লোঁ 199ই হ'ল, তেতিয়া কিমান হ'ব? এই প্ৰশ্নটো আপোনালোকে কৰিবলৈ যাওঁতে, উত্তৰ কৰিবলৈ যাওঁতে যে 1ৰ পৰা 199লৈ যিটো ফৰ্মুলা, সেই ফৰ্মুলাটো ব্যৱহাৰ কৰি উত্তৰটো পাই গ'ল 10,000। এতিয়া ঠিক আছে, ইয়াৰ আগৰকণ কি হয়, মানে 100লৈকে কি হয়? 100 মানে ইয়াৰ আগৰকণ হ'ল 99, ওৱানৰ পৰা 99লৈকে কিমান হয়? 1ৰ পৰা 99লৈকে যদি যোগ কৰোঁ, আমি আগত কৰিছিলোঁৱে, 2500 হয় নহয় জানো? কেনেকৈ হয় গম পালোঁ? 99 একে হ'ল মানে 100, 100ৰ আধা হ'ল 50, 50ক বৰ্গ কৰিলে 2500, গতিকে 10,000ৰ পৰা 2500 বিয়োগ দি দিব লাগিব। মই এক্সট্ৰাকৈ দেখুৱাই দিছোঁ সেইটো কেনেকৈ কৰিম, যে 101+103+105+ এনেকৈ গৈ গৈ যদি আমি 199 পাম, তেতিয়াহ'লে আমি এইটো 1ৰ পৰা যদি ভাবোঁ তেতিয়া কিমান ওলাব? 10,000 ওলাব। ঠিক আছে, আৰু ইয়াৰ আগৰকণ আমি ইয়াৰ পৰা বিয়োগ দি দিম, কিমান হ'ব? 2500টো বিয়োগ দি দিব লাগিব। 10,000ৰ পৰা 2500 বিয়োগ দিলে কিমান হ'ব? 7,500 হ'ব, সেইটো ওলাই আছে, গতিকে ইয়াৰ উত্তৰটো কিমান হ'ব? 7,500। নিশ্চয় টিক্সটো ভাল পালে নহয় জানো? আৰু এইটো মই অযুগ্ম সংখ্যাৰ দিলোঁ, তেতিয়াহ'লেতো যুগ্ম সংখ্যাৰ হ'লে কি হ'ব সেইটোতো চাগে মনলৈ আহিছে নহয় জানো? যুগ্ম কেনেকুৱা? 2+4+6+8+ এনেকৈ এনেকৈ নাই জানো? এনেকৈ এনেকৈ থাকিব পাৰে, ধৰি লওক 50লৈকে আছে, কিমান হ'ব সেইটোও শিকাই দিম। সেইটো মই পিছৰ এটা ভিডিঅ'ত শিকাম নহয় জানো? একেটা ভিডিঅ'তে গোটেই নিয়মবোৰ শিকাই দিলে খেলি মেলি নালাগিব জানো? গতিকে পিছৰ এটা ভিডিঅ'ত শিকাম। এইটো ভিডিঅ' চাই কেনে পালে নিশ্চয় কমেণ্ট কৰিব। এতিয়া মই এই আগতে এটা মই প্ৰশ্ন দিছিলোঁ, সেই প্ৰশ্নটোৰ উত্তৰ কি আৰু উত্তৰটো কৈ দিম, আৰু কোনে কোনে শুদ্ধ উত্তৰ দিছিলে সেইসকলৰ নাম এতিয়া মই কৈ দিম। 6 নম্বৰ যিটো মডেল কুৱেশ্যন আছিলে, তাত মই মডেল কুৱেশ্যনৰ যিটো ভিডিঅ' দিছিলোঁ, তাত মই এটা প্ৰশ্ন সুধিছিলোঁ যে জেদ আখৰটোৰ ৰৈখিক সমমিতি আছেনে নাই। ইয়াতে জেদ আখৰটো দেখিছে, এই জেদ আখৰটো আচলতে ৰৈখিক সমমিতিটো চাওক, এই ৰৈখিক সমমিতি মানে ইয়াত ঘূৰ্ণন সমমিতি এটা থাকে ৰৈখিক। এতিয়া আমি ইয়াতে যদি মাজতে ভাঁজ কৰি দিওঁ, এইখিনিতে ভাঁজ কৰি দিওঁ, এইটো মিলি যাব নেকি? নিমিলে। পথালিকে যদি ভাঁজ কৰি দিওঁ তেতিয়া মিলি যাব নেকি দুইটা ছাইড? আপোনালোকে এইটো কাগজত এইটো এনেকৈ আঁকি পেলাই এইটো যদি মাজতে এনেকৈ ভাঁজ কৰি দিয়ে, এনেকৈ ভাঁজ কৰি দিলে সম্পূৰ্ণ নিমিলে, কাৰণ জেদৰ এইফালে এডাল গৈছে, এইফালে এডাল গৈছে, এইটো নিমিলে মানে, আকৌ এইফালেতো নিমিলে, মানে দুইটা ছাইড একে হ'ব লাগিব। আমি মাজতে যদি ভাঁজ কৰি দিওঁ দুইটা ছাইড একে হ'ব লাগিব,
এই যে আমি হুবহু জাপি দিব নোৱাৰোঁ, সেইকাৰণে জেদ আখৰটো আচলতে ৰৈখিক সমমিতি নাই। কোনে কোনে শুদ্ধ উত্তৰ দিছে মই ইয়াতে চাই দেখুৱাইছোঁ। তাৰপিছতে নাই বুলি কোনে দিছে, আচলতে আছেবিলাকতো ভুল হৈছে। ইয়াতে নিৰঞ্জন মণ্ডল, তাৰপিছত ত্ৰিকেন্দ্ৰজিৎ শইকীয়া, কাৰ কাৰ পাইছোঁ মই কেইজনমানৰ পঢ়ি দিম, মাধৱ চৰকাৰ, তাৰপিছত ইফতিকাৰ খান, নেক্সট ধৰিত্ৰী গায়ন, আঞ্জিৰা বেগম নাই লিখিছে, আকাশ ঘিমিৰে, তাৰপিছত আছে কোনে দিছে নাই বুলি, জিমলি দাস, বাবলু হুছেইন, তাৰপিছত নোমল চন্দ্ৰ গগৈ, শুভনী শইকীয়া, তাৰপিছত মাইনুদ্দিন আহমেদ, চাহিদুল ইছলাম, মৃদুল হাজৰিকা, নেক্সট আছে ৰাহুল দাস, নেক্সট আছে ইয়াতে আছে আছে দিছে জোনাকী মন নাই লিখিছে, সেইবিলাক শুদ্ধ হৈছে, মানে মই যাৰ যাৰ নাম কৈছোঁ, যমুনা পাল শুদ্ধ হৈছে, মুফিদ ইছলাম শুদ্ধ হৈছে, আৰু মই কেইজনমানৰ নাম কৈ সামৰিম আৰু। তাৰপিছত সেইখিনিতো আছে আছে লিখিছে, মাইনুৰ আলি আৰু কোনোবা সেইটো থাকি যাব পাৰে, আৰু কোন আছে চাইছোঁ, এইফালেতো বহুত আছে, দীপজ্যোতি ডেকা শুদ্ধ হৈছে। তাৰপিছত মই এতিয়া মানে স্কুল কৰি দিম, যাৰ নাম আহিছে ফৰবিদা বেগম, সকলোৱে নাম গাব নোৱাৰি, মাজে মাজে চাই দিছোঁ, ফৰবিদা বেগম, তাৰপিছত মাজে মাজে চাই দিছোঁ, আৰু আছেতো বেছিকৈ লিখিছে, নাই কমকৈ লিখিছে, তাৰপিছত আছে বুলিয়ে বহুতে লিখিছে, গতিকে যি নহওক এইখিনি আছেই দেখি আছোঁ, আৰু কোনোবাই কোনোবাই নাই দিছে, এইচ বি লিখিছে নাই বুলি শুদ্ধ হৈছে, আৰু যিসকলে শুদ্ধ উত্তৰ দিছে নাই বুলি সকলোকে ধন্যবাদ জনাইছোঁ। এতিয়া আপোনালোকলৈ এটা মই প্ৰশ্ন দিওঁ, সেইটো হৈছে যে প্ৰশ্নটোৰ উত্তৰটো কৰিব, আজি মই যিটো শিকালোঁ শ্বৰ্ট ট্ৰিক্স, সেই শ্বৰ্ট ট্ৰিক্স প্ৰয়োগ কৰি পেলাই কৰিব, ওৱান প্লাছ, থ্ৰী প্লাছ, ফাইভ প্লাছ, ছেভেন প্লাছ, ডট ডট ডট, এইটো কিমান, নাইন নাইন নাইন, যদি আমি 999লৈকে যোগ কৰোঁ তেতিয়াহ'লে কিমান হ'ব, আপোনালোকে শ্বৰ্ট ট্ৰিক্স প্ৰয়োগ কৰি পেলাই কওক, উত্তৰটো দিব, আৰু শুদ্ধ উত্তৰ দিয়া দুয়োটাসকলৰ নাম মই আজিৰ নিচিনাকৈ পিছত ঘোষণা কৰিম। শেষত কওঁ, ভিডিঅ'টো ভাল পালে নিশ্চয় লাইক এটা কৰিব, আৰু আজি ট্ৰিক্সটো কেনেকুৱা পালে কমেণ্ট কৰি নিশ্চয় জনাব, আৰু চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰা নাই জল ছাবস্ক্ৰাইব কৰিব, কম বেল আইকনটো প্ৰেছ কৰি থ'ব। থেংক ইউ ফৰ ৱাচিং, আকৌ এটা নতুন ভিডিঅ' লগ পাম, জয় আই অসম।